পুৱাৰ প্ৰথমটো খবৰলৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মাছকেইটা এটা বিশেষ খবৰ ইতিমধ্যে আজি সম্পূৰ্ণ জুবিন দাবিহীন এটা মাহ আজি সম্পূৰ্ণ জুবিন দাবিহীন এটা মাহ আৰু সকলোৱে ন্যায়ৰ অপেক্ষাত আছে এতিয়াও আৰু আজি কেইটামান মুহূৰ্তৰ পিছতেই আৰম্ভ হ'বলৈ গৈ আছে জুবিন গাৰ্গৰ এমহীয়া পৰ্ব এমহীয়া পৰ্বত আছে কেইবাটাও আচলতে অনুষ্ঠান আছে গীতা পাঠ কৰাৰ পৰা কেইবাজনো শিল্পী একেলগে গীত পৰিৱেশন কৰাৰ পৰা বাঁহী বজোৱাৰ পৰা বাঁহী বাদকৰ পৰা আৰম্ভ কৰি ভাওনালৈকে কেইবাটাও কাৰ্যসূচী হ'ব জানিব পৰা গৈছে আৰু এইখিনি ক'ব লাগিব যে জুবিন গাৰ্গৰ সোণাপুৰৰ সমাধিৰ ক্ষেত্ৰত আজি আচলতে ইতিমধ্যে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতে হয়তো লোকে লোকাৰণ্য হৈ পৰিব জুবিন অনুৰাগে ভিৰ কৰিব যথেষ্ট পৰিমাণে ভিৰ কৰিব কিয়নো এটা একমহীয়া পৰ্ব হ'বলৈ গৈ আছে আৰু ইতিমধ্যে জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে প্ৰত্যেকটো শুকুৰবাৰে শুকুৰবাৰে জুবিন গাৰ্গৰ সমাধিস্থলত গৈ কান্দি কান্দি অন্তৰৰ মিলন ঘটাই দুয়ে কথা পাতে আৰু ইতিমধ্যে সেই ভিডিঅ' ক্লিপবোৰ দেখা পাইছেই আচলতে খুবেই এটা আৱেগিক মুহূৰ্ত বুলি ক'ব লাগিব আৰু সেইগৰাকী গৰিমা শইকীয়া গাৰ্গে আজি সম্পূৰ্ণ এটা মাহ পাৰ কৰিছে এটা মাহত ভৰি দিছে জুবিন গাৰ্গ নোহোৱাকৈ কেৱল গৰিমা শইকীয়া গাৰ্গেই নহয় সমগ্ৰ অসমবাসী আপুনি মই প্ৰত্যেকগৰাকী লোকেই জুবিন দা অবিহনে আজি এটা মাহ পাৰ কৰিলোঁ দিন বাগৰি গৈ আছে আৰু ক্ৰমানেই দিন বাগৰাৰ মাত্ৰকৈ এতিয়া এনেকুৱা লাগিছে যে জুবিন দা সঁচাকৈ আমাৰ মাজত নাই এই কথা শুনিবলৈ আচু খোৱা যেন লাগে বা এতিয়াও লাগি থাকে কিজনী জুবিনদা জীয়াই আছে এতিয়া সকলোৱেতো অনুভৱ হয় কিন্তু চিৰসত্যৰ কথা জুবিন দা আমাৰ মাজত নাই আজি এটা মাহ সম্পূৰ্ণ হ'ল কেইবাটাও কাৰ্যসূচী আছে আজিৰ দিনটোত এমহীয়া পৰ্বত আৰু আজিৰ দিনটোৰ সেই বিশেষ স্থানৰ পৰা আমি দেখাব চেষ্টা কৰিম আজিৰ দিনটোৰ কি কি কাৰ্যসূচী আছে কোন কোন উপস্থিত হৈছে বা জুবিন গাৰ্গক কেনেদৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে হাৰ্থক হিয়াৰ আমঠু জুবিন গাৰ্গৰ সেই স্থানত আচলতে আজিৰ দিনটোত কি কি কাৰ্যকলাপ বা কি কাৰ্যসূচী অনুষ্ঠিত হৈছে আমি সকলো দেখাব চেষ্টা কৰিম কিদৰে জুবিন গাৰ্গ অবিহনে আজি সোণাপুৰ সমাধিস্থলত জুবিন অনুৰাগীয়ে ভিৰ কৰিবলৈ গৈ আছে এই মুহূৰ্তত আমি লৈ আহিছোঁ প্ৰতিভোগী দৰ্শকক আজিৰ দিনটোৰ প্ৰথম এই খবৰটো যে আজিৰ দিনটোত কি কি কাৰ্যসূচী হ'বলৈ গৈ আছে জুমু জুবিন গাৰ্গৰ এমহীয়া পৰ্বত আৰু পুনৰ কৈছে এই খবৰটো চোৱাৰ পূৰ্বে আপুনি পুনৰবাৰ লিখক হেজটেক জাষ্টিছ ফৰ জুবিন গাৰ্গ আজি এটা মাহ সম্পূৰ্ণ হ'ল আমাক খুব সোনকালেই ন্যায় লাগে আৰু ইতিমধ্যে ৰাজ্য চৰকাৰে তদন্ত প্ৰক্ৰিয়া কৰি আছে আৰু আমি আশাবাদী আমি ন্যায় লাভ কৰিম আজি জুবিন গাৰ্গৰ সমাধি ক্ষেত্ৰত এমহীয়া পৰ্ব আৰু কেইটামান মুহূৰ্তৰ পিছতে সকলোখিনি প্ৰত্যেকটো কাৰ্যসূচী হ'বলৈ গৈ আছে কি কি থাকিব অনুষ্ঠান আমি এবাৰ ক'ব বিচাৰিছোঁ যি তথ্য পোৱা গৈছে তথ্যৰ ভিতৰত আমি আগবঢ়াইছোঁ জানিব পৰা মতে পুৱা দহ বজাত গীতা পাঠ আৰম্ভ কৰা হ'ব গীতা পাঠেৰে আৰম্ভ কৰা হ'ব জুবিন গাৰ্গৰ এমহীয়া পৰ্ব জুবিন গাৰ্গ জুবিন দাবিহীন এটা মাহ সম্পূৰ্ণ হ'ল আজি দিনৰ এঘাৰ বজাত সংকীৰ্তন কাৰ্যসূচী থাকিব দিনৰ বাৰ বজাত থাকিব সৰ্বধৰ্ম প্ৰাৰ্থনা দিনৰ দুই বজাত লঘু আহাৰ বিতৰণ কৰিব বিয়লি তিনি বজাত এশটা নাম যিদৰ একেলগে নাম প্ৰসংগ অনুষ্ঠিত হ'ব বিয়লি পাঁচ বজাত এশ বাঁহীবাদক দ্বাৰা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হ'ব সন্ধিয়া ছয় বজাত শিল্পী কলা কুশলীৰ বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হ'ব নিশা আঠ বজাত ভাওনা অনুষ্ঠিত কৰা যাব গতিকে এই বিশেষ কাৰ্যসূচীৰে আজিৰ দিনটো আচলতে এমহীয়া পৰ্ব কৰা হ'ব আৰু মই বাৰে বাৰে ক'ম আপুনি যদি এই মুহূৰ্তত এই চাই আছে এই বিশেষ খবৰ আপুনি এমহীয়া পৰ্ব পৰ্বলৈ যোৱাৰ পূৰ্বে বা এমহীয়া পৰ্ব কি কি হ'বলৈ গৈ আছে সকলো চোৱাৰ পূৰ্বে আপুনি প্ৰথমেই লিখক হেষ্টে জাষ্টিছ ফ'ৰ জুবিন গাৰ্গ আমি বাৰে বাৰে কৈছোঁ ইতিমধ্যে হেচ টেগ জাষ্টিছ লিখাৰ মাত্ৰকে জুবিন গাৰ্গ প্ৰথমতেই আছে যি ডিজিটেল আন্দোলন কৰা হৈছিলে সকলো ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীয়ে সকলো জুবিন অনুৰাগীয়ে জুবিন গাৰ্গৰ পৰিয়ালৰ লোকে প্ৰত্যেকগৰাকী লোকেই লিখি আছে হেছ টেগ জাষ্টিছ ফ'ৰ জুবিন গাৰ্গ আৰু ইতিমধ্যেই হেচ টেগ জাষ্টিছ লিখাৰ মাত্ৰকে জুবিন গাৰ্গক প্ৰথমেই দেখা পায় বিশ্ববাসীয়ে গতিকে আমাক ন্যায় লাগিব আমি ন্যায়ৰ বাবে লিখি আছোঁ কেৱল লিখিলেই নহ'ব সকলোৱে ন্যায় পাব লাগিব তাৰ বাবে বাৰে বাৰে কৈছোঁ আমি ন্যায় পাব লাগিব গতিকে খুব সোনকালে ন্যায় পোৱাটো সকলোৱে আশাবাদী হিমন্ত বিশ্ব শৰ্মা চৰকাৰক সকলোৱে প্ৰত্যেকগৰাকীয়ে কাঠৰ আহ্বান কৰি আছে আহ্বান কৰি থকাৰ মাজতেই কৈ থকা হৈছে যে সকলোৱে আহ্বান কৰি আছে যে আমাক ন্যায় লাগে আমাক ন্যায় লাগে আৰু সকলোৱে আশাবাদী যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে নিশ্চয়কৈ ন্যায় দিব জুবিন গাৰ্গৰ এই ঘটনাক লৈ আৰু সকলোৱে বিচাৰিছে যদি প্ৰকৃততে এয়া সঁচাকৈ হত্যাকাণ্ড হয় বিভিন্ন ভিডিঅ' আধাৰণ ক'ব পাৰি যে তেওঁলোকে অপৰাধী কিন্তু সকলো আইনে বিচাৰ কৰিব আইনী প্ৰক্ৰিয়াৰে সম্পূৰ্ণ দুখী সাব্যস্ত হোৱাৰ মাত্ৰকে সকলোৱে বিচাৰিছে শ্যাম কানু শ্বেখৰ সিদ্ধাৰ্থৰ দৰে কালপ্ৰীত কেইজনৰ মৃত্যুদণ্ড হ'ব লাগে কঠোৰতকৈ কঠোৰ শাস্তি পাব লাগে আৰু তাৰবাবে এতিয়া ন্যায় বিচাৰি সকলো অপেক্ষাত আছে আৰু আজি মই বাৰে বাৰে কৈছোঁ জুবিন দা নোহোৱা এটা মাহ সম্পূৰ্ণ হ'ল দিন বাগৰি গৈ আছে আৰু জুবিন দাক যে আমি হেৰুৱাইছোঁ সেয়া সত্য হৈ গৈ আছে সকলোৱে ক'ব সকলোৱে অনুভৱ কৰিব জুবিন দা চাগে জীয়াই আছে আমাৰ এতিয়াও অনুভৱ হয় জুবিন দা জীয়াই আছে কিন্তু এয়া চিৰসত্য জুবিন দা আমাৰ মাজত নাই আজি এটা মাহ সম্পূৰ্ণ হ'ল ত্ৰিছ দিন কেনেকৈ পাৰ হৈ গ'ল কোনেও গমেই পোৱা নাই সৌ সিদিনা জুবিন গাৰ্গৰ সেই কাণ্ড এতিয়াও আমাৰ মনলৈ আহে যে জুবিন গাৰ্গৰ সন্দৰ্ভত যি খবৰ আহিছিলে যি আপডেট আহিছিলে ছিংগাপুৰৰ পৰা সেইদিনাখন সংঘটিত হোৱা কাণ্ড যেন লাগে সেইদিনাখন জুবিন গাৰ্গে লাইভ আহি পেলাই কৈছিলে যে মই ছিংগাপুৰলৈ গৈ আছোঁ নৰ্থ ইষ্টত যোগদান কৰিবলৈ সকলো আহিব সেই ভিডিঅ'টো চোৱাৰ মাত্ৰকে সকলোৱে লাগি থাকিব যে সেইদিনাখন জুবিন দা গৈছে আকৌ ঘূৰি আহিব আৰু সেইগৰাকী জুবিন দা ছিংগাপুৰলৈ যোৱাৰ পাছতে আৰু ঘূৰি নাহিলে গতিকে অসমৰ বাবে এটা খুবেই কলা দিন কলা সময় দুহেজাৰ পঁচিছ বৰ্ষটো এটা কলা বৰ্ষ বুলি ক'ব লাগিব এটা খুবেই বেয়া দিনৰ সমভাগী হ'ব লগা হৈছে অসমবাসী আৰু দুহেজাৰ পঁচিছ বৰ্ষতো সকলোৱে আচলতে খুব বেয়া সময়ৰে পাৰ কৰিলে বুলি ক'ব লাগিব গতিকে আমি এতিয়া এটা কথাই ক'ম আজি এমাহ এমহীয়া পৰ্ব হ'বলৈ গৈ আছে কেইটামান মুহূৰ্তৰ পিছতেই আৰু পুনৰবাৰ কৈছোঁ আমি ন্যায় পাব লাগিব সকলোৱে লিখক হেজ টেক জাষ্টিছ ফৰ জুবিন গাৰ্গ আৰু যিমান পাৰে সকলোৱে লিখিব চেষ্টা কৰিব আপুনি যিমানেই ব্যস্ত থাকো ব্যস্ত লাগিলে আপুনি মোবাইল ফোনটো হাতত লোৱাৰ মাত্ৰকে এবাৰ হ'লেও লিখিব চেষ্টা কৰিব হেজটেক জাষ্টিছ ফৰ জুবিন গাৰ্গ কিয়নো বিশ্ববাসী জানিব লাগিব যে জুবিন গাৰ্গ কোন আছিলে জুবিন গাৰ্গ কি হয় অসমবাসীৰ বাবে অসম মানেই যে জুবিন গাৰ্গ জুবিন গাৰ্গ মানেই যে অসম সেই কথা আমি প্ৰমাণ কৰিব লাগিব আৰু আমাক ন্যায় লাগিব গতিকে পুনৰ কৈছোঁ আজি এমহীয়া পৰ্ব অনুষ্ঠিত হোৱাৰ পূৰ্বে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ জুবিন গাৰ আত্মাই চিৰ শান্তি লাভ কৰক জুবিন দা অমৰ শৈৰৱ আৰু সকলো বিচাৰিব পুনৰ এজন জুবিন গাৰ্গ যেন জুবিন গাৰ্গে পুনৰ আমাৰ অসমতেই জন্ম লাভ কৰক যি লোক বিশ্বাস অনুসৰি বহুতেই বিশ্বাস কৰে যে মানুহে পুনৰ জনম ল'ব পাৰে যদি পুনৰ জনম ল'ব পাৰে তেন্তে নিশ্চয়কৈ জুবিন গাৰ্গ আমাৰ অসমতেই লাগে সকলোৱে ক'ব আৰু জুবিন গাৰ্গ আজিও প্ৰ প্ৰত্যেক দিনাই চিৰ দিনলৈকে জুবিন গাৰ্গ অমৰ হৈ ৰ'ব জুবিন গাৰ্গ আমাৰ মাজত জীয়াই ৰাখিব লাগিব কাৰণ এইখন জুবিনৰ দেশ আমি জুবিন চামৰ মানুহ সেইবাবে আমি জুবিনৰ নীতি অৱলম্বন কৰি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে হাতে হাত ধৰি গৰিমা শইকীয়াকাৰকে কোৱাৰ দৰে সকলোৱে লগ হৈ একত্ৰিত হৈ এখন সোণৰ অসম গঢ়িব লাগিব সেয়া জুবিনদাৰ সপোন আছিলে জুবিন গাৰ্গৰ সপোন আছিলে নৱপ্ৰজন্মক বহু ওপৰলৈ লৈ যোৱাৰ তেওঁলোকক ভৱিষ্যত দেখুৱাৰ খুব সুন্দৰ সুন্দৰ তেওঁ কিছুমান বাৰ্তা প্ৰেৰণ কৰিছিলে সুন্দৰ সুন্দৰ কৰ্ম কৰিবলৈ তেওঁ সদায় আগবঢ়াইছিলে আৰু সঁচাকৈয়ে জুবিন গাৰ্গৰ যি নীতি আচলতে তেওঁ যি নীতিৰে আগবাঢ়িছিলে সেই নীতি সঁচাকৈ আচলতে মানুহক সহায় কৰি ভাল পাইছিলে নৱচামক সহায় কৰি ভাল পাইছিলে দুখীয়াক সহায় কৰিছিলে সেইগৰাকী শিল্পীয়ে অসমৰ বাবে কৰা নাই কি প্ৰত্যেকটো কাম কৰি সোণৰ অসম গঢ়ি থৈ গ'ল আৰু সেইগৰাকী জুবিন গাৰ্গক আমি দিবলৈ একোৱেই নাপালোঁ আমাক কাকো নোকোৱাকৈ একো খবৰ নিদিয়াকৈ জুবিন দাক গুচি গ'ল গতিকে সেইগৰাকী জুবিন দাৰ বাবে আমি এতিয়া ন্যায় দিব লাগিব ন্যায় দিবই লাগিব জুবিন দাক আমি এতিয়া দিবলগীয়া বস্তু মাতো সেয়াই আছে ন্যায় দিব লাগিব জুবিন দাক সদায় অমৰ কৰি ৰাখিব লাগিব জুবিন দাৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাতে সকলোৱে এই যে ডিজিটেল লাইভ চাই আছে এক মিনিটৰ বাবে হ'লেও প্ৰাৰ্থনা কৰক যাতে জুবিন দাই সদায় ভালদৰে থাকক য'তেই আছে ভালদৰে থাকক আৰু সকলোকে আশীৰ্বাদ কৰক যাতে অসমখন ধংস হৈ নপৰে অসমখন যাতে সদায় মিলা প্ৰীতিৰে হিন্দু মুছলমান খ্ৰীষ্টান সকলো ধৰ্মৰ লোকে একত্ৰিত হৈ সকলোৱে হাতে হাত মিলাই সোণৰ অসম গঢ় দিব পাৰে যাতে কোনো সাম্প্ৰদায়িক মতবাদ আহি নপৰে যাতে কোনো বেয়া বেয়া কাণ্ড সংঘটিত নহয় মুঠতে অসমখন যাতে শান্ত হৈ থাকিব পাৰে গৰিমা শইকীয়া গাৰ্গক আশীৰ্বাদ দিব দিব লাগে দিব পাৰিব লাগিব সাহস দিয়ে জুবিন গাৰ্গে শক্তি দিয়ক প্ৰতিগৰাকী অনুৰাগীকে শক্তি দিয়ক যাতে সকলোৱে ভাল মানুহ হ'ব পাৰে তাৰ বাবে এবাৰ সকলোৱে প্ৰাৰ্থনা কৰক কিয়নো আজি জুবিন গাৰ্গৰ বাবে এমহীয়া পৰ্ব আৰু পুনৰবাৰ লিখক হেষ্টিছ জাষ্টিছ ফৰ জুবিন গাৰ্গ